এইটো বৰ দুখৰ খবৰ আমাৰ সকলোৰে কাৰণে। এজন মহান অভিনেতা, এজন আমাৰ সকলোৰে গুৰুতুল্য, দীপন্তৰ পৰা বহুত কথা শিকিলোঁ জীৱনত। সৌভাগ্য হ'ল তেখেতৰ লগত কিছুমান কাম কৰা, আৰু তেখেতক অকল অভিনেতা হিচাপেই নহয়, ব্যক্তিগত জীৱনত এজন অভিভাৱক হিচাপে পাইছিলোঁ। ব্যক্তিগত জীৱনৰ দুখতো তেখেতে সমভাগী হৈছিলে, আৰু ইমান ডাঙৰ যে অভিনেতা তেওঁ, তেওঁ বোধহয় নিজেই জনা নাছিলে নেকি তেওঁৰ লগত কথা পাতিলে এনেকুৱা তেখেতৰ সান্নিধ্যত আহিলে, এনেকুৱা ভাৱ হৈছিল, সহজ সৰল আৰু কোনো অহংকাৰ নাছিলে। আৰু তেখেতৰ জীৱনত বহুত ত্যাগ আছে। আজি দীপন্দাই বম্বে ফিল্ম ইণ্ডাষ্ট্ৰিজত বা বেংগালোৰ ফিল্ম ইণ্ডাষ্ট্ৰিটো তেখেতে দপদপাই থাকিব পাৰিলেহেঁতেন। মোৰ ইমান সুদৰ্শন অভিনেতা, ইমান দক্ষ অভিনেতা, ইমান কিন্তু এইটো জানিছিলোঁ তেতিয়া বম্বে ফিল্ম ইনষ্টিটিউটত পাছ কৰি সেইটো সময়ত, যিটো সময়ত মানুহ নাযায় তেখেতে, আফটাৰ গ্ৰেজুৱেশ্যন তাত তেওঁ গৈছিলে, দেউতাকে দেউতাকে দিছিলে, দেউতাকো সমান ধৰণৰ অভিনেতা আছিলে। তাৰপিছত দেউতাকক কামত তেতিয়াও ঘূৰি আহি যায় যে তাত শিকিলা কৰিলা, এতিয়া নিজৰ ঠাইখিনিৰ কাৰণে কৰা। ইয়াত সেইখিনি সময়ত ফিল্ম ইণ্ডাষ্ট্ৰি টনকীয়াল নাছিলে মুঠেই। সেইটো সময়ত যথেষ্ট কষ্ট ত্যাগ স্বীকাৰ কৰি নিবন্ধে এটা কাম কৰিছিলে। আৰ্থিকভাৱেও কিছুমান সেইখিনি সময়ত সিমান উচ্চল, মানে উচ্চল নাছিলে অৱস্থাটো, আৰ্থিক সংকটো হৈছিলে মাজে মাজে, তথাপিও যথেষ্ট নিজৰ ঠাইখিনিৰ কাৰণে, নিজৰ মানুহখিনিৰ কাৰণে কষ্ট কৰি ইয়াত কাম কৰিছিলে। আৰু বহুতো ইয়াতে ভাল ভাল কাম, জনপ্ৰিয় কাম আমাক উপহাৰ দি গ'ল। এতিয়াও চকুৰ আগতেই ডক্টৰ বাজপুৰৰ কথা আমাক চকুত জিলিকি থাকে। সেইটো সময়ত আমি সৰু ল'ৰা, আমি পণ্ডাক শ্বুটিং কৰা দূৰৰ পৰা দেখিছিলোঁ, তেখেতৰ অভিনয় দেখিছিলোঁ। তাৰপিছত সেই দুই দীপন্দাৰ লগতে একেলগে অভিনয় কৰিছিলোঁ, মানে ভবাই নাছিলোঁ তেওঁ যে ইমান, তেওঁ এইটোও ভাবিবলৈ দিয়া নাছিলে যে তেওঁ কিমান ডাঙৰ অভিনেতা। আৰু সদায় কনষ্ট্ৰাকটিভ কথাই অনবৰত যেতিয়া তেওঁলোকে বুজিছিলোঁ, ভাল কথা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।